নমস্কাৰ নমস্কাৰ বন্ধুসকল, এতিয়া বৰ্তমান আমি ৰাতিপুৱা ভাত মুঠি লৈ ল'লোঁ, দিছেনে? এয়া যোৱাকালি অনা গাহৰি মাংস আছিলে, এতিয়া লৈ ল'লোঁ আৰু। এতিয়া মানে ৰৈ থাকিবলৈ মন যোৱা নাই, দিছে নাই? পিচটো কেনেকুৱা লাগিছে বাৰু জনাব। যিহেতুকে এতিয়া যাব লাগিব মই লখিমপুৰ, বিশেষ কাম এটা আছে, সেইটো কাৰণে ৰাতিপুৱা ভাত মুঠি এনেকৈ লৈ লৈছোঁ। পুলিচৰ হেৰি এটা পিন্ধি লৈছোঁ, দিছে নাই? শ্ৰীৰাম, আমি আৰু কিনিব পৰাটো অকাত নাই, সেইটো কাৰণে আমি বেলেগে দিয়াই পিন্ধি লৈছোঁ আৰু। ৰাম ৰাম। বেচা নাপাব বন্ধুসকল, মানে যাই হ'লেও পিন্ধি মেলি আৰু ঠাণ্ডাটো কাটিব লাগিব নহয় জানো, কাৰণ আমি কিনিব নোৱাৰা মানুহ। যাই যাই পেলনীয়াবিলাকো পিন্ধি হ'লেওতো জীৱিকাটো থাকিব লাগিব ন। এনেকৈ আৰু নাজানো, মানে পুলিচৰ চোলা এটা পিন্ধিছোঁ যে মানুহে পটককৈ ক'ব নহয় পুলিচ পুলিচ হৈ গ'লেই নি বুলি নহয়। মজা কিমান ধুনীয়া পিচ দেখিছে নাই, আপোনালোকে এনেকৈ জলকীয়াবিলাক খাব পাৰে নাই? মোক চাওঁতে চাওঁতে অভ্যাস হৈ যাব আপোনালোকো, পূৰা অভ্যাস হৈ যাব। কি মজা, ধোঁৱা ওলাই থকা ভাত খাই দিছোঁ গৰম গৰম। ঠাণ্ডা বতৰটো জলকীয়া দোকামো বেছিকৈ খাবলৈ মন যায়। নটা বাজিলে, 9টা বজাত ভাতটা খাই লৈছোঁ আৰু। পিছ মাংস পিছ গাহৰি পিছ সেউজীয়া শাক পাচলি থাকে, নাখাই নোৱাৰি অ' বন্ধুসকল। ক'ত পাৰিব এনেকৈ নাখায়? কিবা দিবা নি লাগিব নি কটাৰীখন আজি এখন বিচাৰি পোৱা ক'বলৈ ফুৰিবলৈ গ'ল বা, কোৱা ক'বা আলহী খাবলৈ গ'ল বা, ফাইনেলি বন্ধুসকল ভাত পানী খাই বৈ হৈ গ'ল, এতিয়া লাহেকে আৰু ওলাম, বাকীখিনি দেখাম, চাই গৈ থাকক আপোনালোকে। এই আহিছে নাই আমাৰ ভঙা চিঙা ঘৰত এনেধৰণে মানে এইবিলাক বস্তুবিলাক, আৰু এইফালে
হয়তো ঢোলটো দেখিছেই। এতিয়া চাই গৈ থাকক মই ক'ত গৈ থাকিম, কি কৰিম, সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম আজি। আজি যিহেতুকে মই গৈ আছোঁ লখিমপুৰ, উত্তৰ লখিমপুৰ জিলালৈ। বলক ফাইনেলি বন্ধুসকল ভাত পানী খাই বৈ আজৰি হৈ গ'লোঁ। এতিয়া তামোলখন মুখত ভৰাই লওঁ, যিহেতুকে আমি গাঁৱলীয়া মানুহ তামোলখন লাগে আৰু। আৰু তাতে পিন্ধি লৈছোঁ বগা শাৰ্ট, তামোলৰ পিকিখন পৰি গ'লে আৰু ধুনীয়া লাগি যাব। কেনেকুৱা লাগিছে বাৰু জনাবচোন দেই। আজি একদম হেণ্ডচম হৈ লৈছোঁ, মানে একদম ডেকাটো হৈ ওলাই লৈছোঁ আজি। বিশেষ এটা কামত গৈ আছোঁ, কি কামত গৈ আছোঁ সকলোখিনি দেখাম লখিমপুৰ টাউন। বলক